বিদ্যুত বিভাগ আৰু চৰকাৰে সাধাৰণ জনতাৰ ওপৰত এতিয়া জাপি দিছে স্মার্ট মিটাৰ কিন্তু সেই স্মার্ট মিটাৰক লৈ কিমান সুখী সাধাৰণ ৰাইজ বা সাধাৰণ জনতা স্মার্ট মিটাৰ সাধাৰণ জনতাৰ বাবে আতিশৰ্যৰ আন এক নাম হৈ পৰিছে নেকি স্মার্ট মিটাৰৰ জৰিয়তে সাধাৰণ ৰাইজ কিমান উপকৃত হৈছে বা সাধাৰণ খাতিখোৱা লোকসকল কিমান উপকৃত হৈছে সেই কথা আজি আমি জানিম বিভিন্ন জনৰ পৰা যেতিয়া এই মুহূৰ্তত গুৱাহাটী মহানগৰীৰ লিচু বাগানত মই উপস্থিত আছোঁ লিচু বাগানত একাংশ লোক আছে ব্যৱসায়ীসকল আছে তেওঁলোকৰ মনৰ কথা জানিবলৈ চেষ্টা কৰিম কিয়নো ইতিমধ্যে গুৱাহাটী মহানগৰীৰ চুকে কোণে স্মার্ট মিটাৰ সংস্থাপন কৰা হৈছে কেৱল গুৱাহাটী মহানগৰীতে নহয় ৰাজ্যৰ প্ৰতিটো প্ৰান্ততে স্মার্ট মিটাৰ সংস্থাপন কৰা হৈছে কিন্তু সেই স্মার্ট মিটাৰ যেতিয়াৰ পৰা সংস্থাপন কৰা হৈছে তেতিয়াৰ পৰাই দেখিবলৈ পোৱা গৈছে আগত যদি আহিছিল 100 টকাৰ বিল এতিয়া বিল আহে 200 টকাৰ পৰা আৰম্ভ কৰি 300-400 টকা পৰ্যন্ত অৰ্থাৎ দুগুণ পৰিমাণে বৃদ্ধি পাইছে বৈদ্যুতিক বিল যাৰ ফলত এতিয়া বিভিন্নজনে কৈছে আমাক স্মার্ট মিটাৰ নালাগে আমাক পূৰ্বৰ মিটাৰেই দিয়ক পূৰ্বৰ মিটাৰেই বাহাল ৰাখক কিন্তু চৰকাৰে সাধাৰণ জনতাৰ কথা কিমান শুনিব আমি বিভিন্নজন লোক আছে আমি তেওঁলোকৰ মাজলৈ যাম তেওঁলোকৰ মনৰ কথা জানিবলৈ চেষ্টা কৰিম তেওঁলোকে কি কয় সাধাৰণ খাতি খোৱা বহু লোক আছে সাধাৰণ হাজিৰা কৰি চলি থকা বহু লোক আছে তেওঁলোকৰ পৰা জানিবলৈ চেষ্টা কৰিম দাদা যিহেতু স্মার্ট মিটাৰ ইতিমধ্যে সংস্থাপন কৰা হৈছে প্ৰতিটো প্ৰান্তত গাঁৱে ভূঞে সকলোতে আপুনি গুৱাহাটীত আছে ভাড়া ৰুমত হয়তো আপুনি আছে কি ক'ব কেনেকুৱা কি দেখিছে আগৰ নিচিনা কৰিলে ভাল আৰু আগৰ নিচিনা কৰি এতিয়া আৰু আমি কি ক'ম আগৰ নিচিনা কৰিলে ভাল এতিয়াতো নালাগে আৰু বিল কেনেকুৱা পাইছে আগতকৈ কেনেকুৱা পাইছে বিলটোতো বেছি হৈছে আগতকৈ বহুত বেছি হৈছে সেইকাৰণে অলপ অসুবিধা আমাৰ হাজিৰা কৰি দিয়াৰ কাৰণে সেইটোও কৈছোঁ আন এগৰাকী লোক আছে মই তেওঁৰ ওচৰলৈ আহিম দাদা পূৰ্বৰ তুলনাত যথেষ্ট পৰিমাণে বিল বৃদ্ধি পাইছে বিশেষকৈ গুৱাহাটী মহানগৰীৰ প্ৰান্তে প্ৰান্তে প্ৰতিগৰাকী লোক ক্ষোভিত হৈছে যে বিদ্যুৎ বিল বহাগ লৈ আগতে যদি 100 টকাৰ আছিল আজি 300-400 টকা পৰ্যন্ত বিলৰ বিল আহিছে যাৰ ফলত বিলখন দেখিয়েই খৰ্গহস্ত হৈ পৰিছে প্ৰতিগৰাকী লোক আৰু তাৰ সমান্তৰালভাৱে প্ৰিপেইড ব্যৱস্থা মোবাইলত মেছেজ আহে লগে লগে যদি আপুনি ৰিচাৰ্জ নকৰে তেনেহ'লে বিদ্যুৎ আপোনাক কৰ্তন কৰি দিয়া হয় কি ক'ব মিটাৰ আমাৰ আগৰ যিটো মিটাৰ আমাক সেইটো মিটাৰ লাগে আমাৰ এই নেদেখা বিলটো আমাক নালাগে এইটো বিলত আমি একো বুজি নাপাওঁ কি পইচা আছে কিমান কি কৰিছে আকৌতো গম নাপাওঁ সেইকাৰণে আমাৰ আগৰ মিটাৰটো দিলে ভাল আৰু সেইটোৱে ক'ব লগা আগৰ তুলনাত এতিয়া কিমান বিল আহিছে আপোনাৰ আগৰ তুলনাত এতিয়া 450 টকা বিল আহি বেছি আহি গৈছে এতিয়া যিটো 1200 আহিছে আগত আহিছিলে 700-600 টকা এনেকুৱা ধৰণৰ বিল আহি আছে বহুজনে কৈছে চৰকাৰে লুটি পুতি খাবৰ কাৰণে জনতাৰ পকেট উদং কৰিবলৈ স্মার্ট মিটাৰ জাপি দিছে বুলি কৈছে বিভিন্নজনে কথাটো হয়নে নহয় অস্থিৰ সত্য কথা এইটো এইটো একদম ইউনিভাৰ্চেল কথা আগৰ যিটো বিল আহিছে তাৰ তুলনাত বহুত গুণে বাঢ়ি গৈছে যিহেতু আমি এইটো নেদেখা বিল আমি পইচাটো ভৰাই দিওঁ সেই ঘৰ লগে লগে কাটি দিয়ে তাৰপৰা পইচাই নাপাওঁ আৰু হাহাকাৰ লাগি যায় এনেধৰণৰ চলি আছে আন এগৰাকী সাধাৰণ লোক আছে মই তেওঁৰ পৰা জানিম কি হৈছে বিল বাঢ়িছেনে আগতকৈতো বিল বাঢ়িছেই বহুতেই বাঢ়িছে আগত 150-200 হায়েষ্ট 200 আছিল কিন্তু এলা 200 জেগাত 400-500 হৈছে মই ঘৰত নাথাকোঁৱে বুজিছা ঘৰত নাথাকোঁৱে সারা মানে এক মাসের ভিতরে একদিন ঘরত যান যা ওই একদিনে যা নাইট জ্বলে কি করে তা তো 3 মাসত মোর 1100 কি 1040 টাকা বিল হয়েছে এই ঘটিছে খং উঠে নাই তেতিয়া খং উঠে চাগে যেতিয়া বিলটো আহে বিল যেতিয়া আপুনি দেখে আপুনি লাইট নজ্বলায় এ চি নজ্বলায় আপুনি ফ্ৰিজ নচলায় তাৰপিছতো যেতিয়া এনেকৈ বিল আহে তেতিয়া চাগে খং উঠে খংটো উঠবই কিন্তু সেই খংটো কাৰ ওপৰত জাৰিব কাক কি ক'ব কাক কি ক'ম মই কাহতো ক'বাত বুদ্ধি নাই কাক কি ক'ম এই মানে ওইটোই বুঝা এই বিল খালি বেশি করে আহি গেছে এতিয়া কি বিচাৰে এই স্মার্ট মিটাৰ লাগে নে আগৰ মিটাৰটোৱে ঠিক আছে বুলি ভাবে আপোনালোকে আগতটোই ভাল আগতটোই ভাল আছিল আগত আমাক ৰিচিপ্ট দিছি ৰিচিপ্ট দেখিছোঁ বিলখানি দিয়ে দিছে মই আৰু এটা কথা আপোনাৰ পৰা জানিব বিচাৰিম
সরকারে কয়ে আছে চব্বিশ ঘন্টায় বিদ্যুৎ দিয়ার কথা, চব্বিশ ঘন্টার আমি বাদ দিছো, বিশ ঘন্টা আপনি বিদ্যুৎ লাভ করেছেন নাই? বিশ ঘন্টা মানে এটা মাঝে মাঝে কাটিয়ে থাকে, এক ঘন্টা দেড় ঘন্টা কেতাবা তিন ঘন্টা লাগে, লাইনেই নাপাও, বরষুণ এজাক অহার লাইন কাটি দিয়ে, আৰু আজি ৰাতিপুৱাৰ পৰা মোটামুটি ডেৰ ঘণ্টামান লাইনে নাহে, তেনেস্থলত আমাৰ চলে অসুবিধা হৈ যায় গৰমত, তাতে বিলটো বেছি আহি যায়, কেতিয়াবা ৰাতি কাটি দিয়ে দুই ঘণ্টা তিনি ঘণ্টা, ৰাতিও নাহে, আৰু এনেকৈ লাইন দিলে আমাৰ কি হ'ব, বিলটোতো একেই আহি আছে, হয় বিলটো একেই আহি আছে, কিন্তু বিদ্যুৎ যেনেদৰে পাব লাগিছিল, বিদ্যুতৰ যোগান যেনেদৰে চৰকাৰ বা বিভাগীয় কৰ্তৃপক্ষই কৰিব লাগিছিল, সেই ক্ষেত্ৰত কিন্তু বিশেষ একো এটা পাৰ্থক্য দেখা পোৱা নাই সাধাৰণ লোকসকলে। এইসকল সাধাৰণ লোক, এইসকল কোনোবাই যদি ক্ষুদ্ৰ ব্যৱসায় কৰে, কোনোবাই হাজিৰা কৰি দিন ঘৰখন চলাই আছে, পৰিয়ালটো চলাই আছে, এইসকলে মিছা কেতিয়াও নকয়, অন কেমেৰাৰ সন্মুখত তেওঁলোকে মুকলিকৈ কৈছে যে আমাক পূৰ্বৰ মিটাৰটোৱেই লাগে, স্মাৰ্ট মিটাৰ আমাক প্ৰয়োজন নাই, আমাক প্ৰিপেইড ব্যৱস্থা প্ৰয়োজন নাই। আৰু বহু লোক আছে, মই তেওঁলোকৰ ওচৰলৈও যাম, আপুনি কি ক'ব, আপুনি কি কৰে? মই কি ক'ম মানে, আগৰ মিটাৰটো আমাক লাগে, আগৰ মিটাৰটো লাগে, ইতেন মিটাৰগিলা হ'ল বহুত পইচা আহিছে, আমি এতিয়া হাজিৰা কৰোঁ, কিবা কৰোঁ, কি কৰি খাম, আমি হাজিৰা কৰাৰ বিনিময়টো হেৰি নাই, লাইনৰ মালিকবিলাকে বিল বহুত বহুত দিয়ে, চাৰিশ টকাৰ আঠশ টকা হয়, আঠশ টকা হয়, আমি ক'ৰ পৰা দিম, হাজিৰা কৰি ছশ টকা পাওঁ, ছশ টকা বোলে আমি খাওঁ এনে, ঘৰ ভাড়াই দিওঁ, লাইটৰ বিলেই দিওঁ, কি কৰিম আমি, আমাৰ আগৰ যিটো মিটাৰ আছে সেইটো মিটাৰ লাগে, এই চৰকাৰে যে হেৰি কৰিছে আমাৰ দুখাই চাইছোঁ যে মাৰিব খুজিছে, এনেকৈ মাৰিব লাগিব, মাৰিব এনেকৈ চৰকাৰ, আৰু কামৰ লাইনো বাই আমাৰ কি কৰি খাম আমি, আৰু মোৰ ক'ব বেছি নাজানো। আপুনি কওক, আপুনি কি অসুবিধা পাইছে স্মাৰ্ট মিটাৰৰ জৰিয়তে? কোনো পৰা নাই, বিলটো বহুত বেছিকৈ লৈছে, বহুত বিল লৈছে, লাগাতকৈ যদি এশ টকা ল'ব লাগে পাঁচশ টকা লৈছে, আমি গরিব শ্রেণী কেনকে চলিব, আমি হাজিরা কর্ম করে খাও, এইখানে মই কওঁ আর বেশি নাও। সরকার উপর কেতিয়াবা খং উঠে নাকি? সরকারে কোনো সুবিধা দিয়া নাই আমাক, সরকার পৰা কোনো সুবিধাই পোৱা নাই, কিয়, সরকারে তো বহুত আসনি উলিয়াইছে, কিবা উলিয়াইছে, আমি পোৱা নাই, আমি একো পোৱা নাই, আমাৰ পৰা একো নাই, কালে হাজিরা কর্ম আছো আৰু খাইছো, এইখানে শাস্তিয়া বুলি একো কথা নাথাকে, একো নাই, একো নাই, একো নাই, একোৱে নাই। এতিয়া যেতিয়া আগত দুশ টকাৰ বিল আহিছিল প্ৰতি মাহে, আজি যেতিয়া পাঁচশ টকা দেখিছে বিলখন, চকু চাগে থৰ হৈ ৰয়, কি ক'ব, এতিয়া ৰেটটো বহুত বাঢ়াই দিছে, ৰেটটো বহুত বাঢ়াইছে, বিলটো বহুত বাঢ়াই দিছে, আমি এতিয়া আমাৰ গুৱাহাটীৰ পৰা এৰি গাঁৱত যাব লাগিব, এনেকুৱা হৈছে, মানে গুৱাহাটী মহানগৰীত লুটিছে নেকি? লুটিছে, লুটিছে, বহুত লুটিছে, বহুত লুটিছে, গরিব শ্রেণীক বহুত লুটিছে, কোনো সুবিধা নাই, কোনো হেৰি নাই, কিন্তু আমি হাজিৰা কৰ্ম কৰি খাওঁ, তাৰপৰা আৰু লুটিছে, ছশ টকা পাওঁ, তাৰপৰা তিনিশ টকা দিব লগা হৈছে লাইটৰ বিলত, আমি তিনিশ টকাত কেনেকৈ চলোঁ, সেইটোখিনি মই কওঁ আৰু বেছি। মই পৰিয়ালে কি কয় যেতিয়া বিল দিব আহে, বিল দিবলগীয়া হয়, বিল দিয়াৰ সময়ত পৰিয়ালে কি কয়, পত্নীয়ে কি কয়? পত্নীয়ে কি ক'ব, পত্নীটো পত্নীয়ে ভাত বনায় কিবা বনায়, আমিয়ে বিলটো কৰোঁ না, আমি এতিয়া ঘৰ চলাব পৰা নাই, আৰু এনেকুৱা হৈছে, আমি গুৱাহাটীৰ পৰা এৰি যাব লাগিব, মহালি পোহাৰ খৰচ আছে নাই, এতিয়া আমি পাৰাই নাই, পাৰাই নাই, চলাব পৰা নাই। আন এগৰাকী লোক আছে, মই দাদা অকণমান আপোনাৰ ওচৰলৈ আহিম, অকণমান আপুনি ক'ত ঘৰ? বিজনী, বিজনী, বিজনীত কিমান দিনৰ পৰা আছে ইয়াত? ইয়াতে ডেৰ বছৰমান হ'ল, ডেৰ বছৰ হ'ল, ভাড়া ৰুমত থাকে? ভাড়া ৰুমত থাকে। বিলৰ কিবা পাৰ্থক্য দেখিছে নেকি আগৰ তুলনাত? নাই, মই বিলে পাৰ্থক্য দেখা নাই, মই ডাইৰেক্ট বিল দিছোঁ, দে ৰুম ভাড়া নিছোঁ। আপোনাৰ স্মাৰ্ট মিটাৰ নহয়? নহয়, নহয়, স্মাৰ্ট মিটাৰ নহয়, মালিকে দিয়ে, স্মাৰ্ট মিটাৰ নহয়, এইগৰাকী লোকো ভাড়া ৰুমতে থাকে, তেওঁ স্মাৰ্ট মিটাৰ নাই, স্মাৰ্ট মিটাৰৰ জৰিয়তে তেওঁ বিল পৰিশোধ কৰা নাই, যাৰ বাবে তেওঁ কোনো ধৰণৰ পাৰ্থক্য দেখা পোৱা নাই, অৰ্থাৎ কথাটো এই মুহূৰ্তত এইটোৱেই হৈছে যে স্মাৰ্ট মিটাৰ এইসকল লোকক নালাগে, স্মাৰ্ট মিটাৰে লুটিপুটি খাইছে, স্মাৰ্ট মিটাৰৰ জৰিয়তে চৰকাৰ বিভাগীয় কৰ্তৃপক্ষই এক প্ৰকাৰ পকেট উদং কৰিছে সাধাৰণ লোকসকলৰ, সাধাৰণ জনতাৰ। আপোনাৰ ক'ত ঘৰ? মোৰ খগ্ৰাপাৰ। ইয়াত কিমান দিনৰ পৰা আছে? ইয়াত মোটামুটি বিশ বছৰমান হ'ল, বিশ বছৰ হৈ গ'ল। স্মাৰ্ট মিটাৰ লগালে ঘৰত? অঁ, ঘৰত লগাইছোঁ। প্ৰিপেইড? প্ৰিপেইড, প্ৰিপেইড, ৰিচাৰ্জ কৰিব লাগে? আমাৰ তাতে ৰিচাৰ্জ কৰিব নালাগে, ৰিচাৰ্জ কৰিব নালাগে, কিন্তু মিটাৰটো স্মাৰ্ট মিটাৰ। অঁ, স্মাৰ্ট মিটাৰ। কি দেখিছে, বিলৰ কিবা পাৰ্থক্য দেখিছে নেকি, তাৰতম্য কিবা দেখিছে? আগতকৈ এতিয়া বেছি বিল আহে, আগতে যে আহিব লাগিছিল তোমাৰ দুশ টকা, এতিয়া মিনিমাম চাৰে তিনিশ টকা আহে আমাৰ ঘৰতে। কি ক'ব, কিবা ক'ব? আৰু আগতে বিল চাই গৈছিল, এতিয়াতো বিলো চাবা নাযায়, নিজে নিজে মিটাৰ লৈ আহে, বিলখন লৈ আহে দি যায়, এইবাৰ আছে মোৰ তিনিশ একসত্তৰ টকা। এনেকুৱা এনেকুৱা ভাৱ মনলৈ আহে নেকি যে আনুমানিকভাৱে তেওঁলোকে বিল
দি দিছে তেনেকুৱা ধৰণৰ কিবা এটা মনলৈ আহে না না তাতে কিবা বেছিকৈ লয় আৰু চৰকাৰে বেছিকৈ লৈ পেলাই আমাৰ তাতে লুটিপুটি খাই আছে কি কৰিব বিদ্যুৎ যোগান কি পাইছে চৌব্বিছ ঘণ্টা বিদ্যুৎ যোগানৰ কথা কয় আগতেতো বিল দিছিলোঁ আমি তেতিয়া নাছিল এতিয়া চিষ্টেম লগাইছি লগে পেলাই লাইনটো পূৰা নাথাকে এনেকুৱা গৰম হয় গৰমতো লাইনটো নাথাকে কাটি থৈ দিয়ে পইচাটো কিন্তু পূৰা লাগে পইচাটো দিব নালাগে লাইনটো কাটি থৈ যাব যেতিয়া লাইনটো কাটি দিয়ে পইচা দিব নোৱাৰিলে তেতিয়া কাৰ ওপৰত বেছি খং উঠে চৰকাৰৰ ওপৰত চৰকাৰে ধান্দামি কৰি আছে বিভিন্নজনে কৈছে যে চৰকাৰে কোটি কোটি টকা ধাৰলৈ লৈছে ঋণলৈ লৈছে আৰু সেই কোটি কোটি টকা সাধাৰণ লোকসকলৰ পৰা উঠাইছে বুলি কৈছে উঠাইছে সেইটোতো বস্তু বাণীটো খাবই নোৱাৰে না আগতে আছিল 400 টকা হাজিৰা আমাৰ এতিয়া 700 টকা 700 টকাতে লৈ দিব নাতে 400 টকাতে খাইছিলোঁ মুঠতে অসুবিধাৰ সন্মুখীন হৈছে পূৰা একদম কথাই নাই এইসকল হৈছে সাধাৰণ লোক সেই মুহূৰ্তত যিহেতু মই ইতিমধ্যে উল্লেখ কৰিছোঁ গুৱাহাটী মহানগৰীৰ লিচু বাগানত মই মুহূৰ্তত আছোঁ গণেশগুৰিৰ পৰা মাত্ৰ 1 কিলোমিটাৰ 1.5 কিলোমিটাৰ নিলগতে থকা লিচু বাগানত আছোঁ আৰু এই প্ৰতিটো প্ৰান্ততেই স্মাৰ্ট মিটাৰ যিহেতু ইতিমধ্যে সংস্থাপন কৰা হৈছে আৰু সেই স্মাৰ্ট মিটাৰে পুনৰ কৈছোঁ সেই স্মাৰ্ট মিটাৰে কিন্তু এইসকল লোকক সন্তুষ্ট কৰা নাই বিপৰীতে এইসকল লোকৰ মনত চৰকাৰৰ বিৰুদ্ধে এক প্ৰকাৰ ক্ষোভৰ এক জাগৰণ সৃষ্টি কৰিছে কাৰণ স্মাৰ্ট মিটাৰে লুটি পুতি খাইছে সাধাৰণ জনতাক এয়া কেৱল গুৱাহাটী আমি উদাহৰণ দিছোঁ কেৱল গুৱাহাটীয়ে নহয় ৰাজ্যৰ প্ৰতিটো প্ৰান্তত প্ৰতিখন গাঁৱে ভূঞে এতিয়া স্মাৰ্ট মিটাৰৰ দৌৰাত্ম চলিছে যাৰ ঘৰতে স্মাৰ্ট মিটাৰ সংস্থাপন কৰিছে সেই লোকগৰাকীয়ে এতিয়া চিঞৰি চিঞৰি ক'ব বিচাৰিছে আমাক স্মাৰ্ট মিটাৰ নালাগে আমাক পূৰ্বৰ মিটাৰ দিয়ক আমাক প্ৰিপেইড ব্যৱস্থা নালাগে প্ৰিপেইড ব্যৱস্থা আৰু স্মাৰ্ট মিটাৰ বন্ধ কৰক এনেদৰেই এতিয়া প্ৰতিগৰাকী লোকৰ মাজত ক্ষোভৰ উদগিৰণ হোৱা পৰিলক্ষিত হৈছে তাৰ ব্যতিক্ৰম হৈ ৰোৱা নাই গুৱাহাটী মহানগৰৰ এইসকল লোক কোনোবা আছে খাটি খাই কোনোবাই লোকে হাজিৰা কৰি খাই আছে পৰিয়ালটো পোহপাল দি আছে তাৰোপৰি সন্তানৰ যি পঢ়া শুনাৰ খৰচ সেই দায়িত্ব আছেই তাৰোপৰি যি প্ৰিপেইড ব্যৱস্থা আৰু যি স্মাৰ্ট মিটাৰৰ যি দৌৰাত্ম সেই দৌৰাত্মই কিন্তু এতিয়া এই যিসকল সাধাৰণ লোক আছে মধ্যবিত্ত শ্ৰেণীৰ যিসকল লোক আছে দুখীয়া শ্ৰেণীৰ যিসকল লোক আছে সেই লোকসকলক স্বাভাৱিকতেই হতচকিত কৰি তুলিছে আৰু প্ৰতিগৰাকী লোকৰ মনতেই এতিয়া চৰকাৰৰ বিৰুদ্ধে সৃষ্টি হৈছে ব্যাপক ক্ষোভ